ফুটবলৰ প্ৰতি বৰ ধাউতি যেন পাইছো। হে মই নাচাওঁ, আমাৰ পুৰণা গাঁৱৰ পৰা নদাই বেজ আহিব, ফিজ একো নলয় বোলে, আই এছ এলৰ টিকেট এটা দি দিলেই হ'ল। মই আপোনাৰ কথাই ভাবি আছিলো। মোৰ কথা ভাবি আছিলে? কিয় ভাবিছিলে? মানে বৰমণি, আপোনাৰ মনত যে বিৰাট দুখ। তেৰি মোৰ কত ভুলালে? মা কত মই কিবা ভুল কৰিছো নেকি? ভুল কৰিছো নেকি? ভুল কৰি হ'ব? কথা কবলে আহিছে হা? কলিতাক দম দি কথাৰ পৰা পলাবলে আহিছে হা? মই পিজি খুলোতে গম পাইছো নহয়। অ কলিতা, আমাৰ মুনক দেখিছিলা নেকি বাৰু? হৈছে হেৰি, এবাৰ ভাড়াতীয়া ইণ্টাৰভিউ লৈহে দিম। ইণ্টাৰভিউ মই ল'ম, একদম আৰ্মি পুলিচ এইবিলাকৰ ইণ্টাৰভিউ হোৱা দি ইণ্টাৰভিউ হ'ব। আমাৰ ঘৰৰ চোতালত একদম খালী গাৰে ভোকে পিয়াহে গোটেই দিনটো ভাড়াতীয়াবিলাক বহি লাইন পাতি থাকিব। কি ধৰণে খোজকাঢ়িছে পাই? কিবা মডেলিঙত খোজকঢ়া যেন লাগিছে। মডেলেই হৈ গ'লো আৰু। কি যে মানুহ নহয়, এটা বল তাকে 22টা মানুহে ছুটিয়াই লৈ ঘূৰি ফুৰিব, এজনে হুইচেল বজাই মাজে মাজে ঘূৰি ফুৰিব, তাকে চাবলৈ এটাও পৰা মোৰ পিছফালটো ফালি পেলালে, ফৰ ফৰাই আছে অ। ইছ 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 ইছ, অ' হৌ কাইদেউ, আপুনি ফুটবলৰ কথা কৈছে নি? ৱা, ফুটবল বুলি আপোনাকে লঠিয়ালে নি? কি সন্ধ মানুহ পাই, ফুটবল বুলি মোক লঠিয়ালেই ভাল আছিল, সিহঁতে ফুটবল খেলা যেন পালে হয়। কি মুকিয়াছ, এনেই মাথাটো গৰম হৈ আছে হা? এই নিৰ্দয় পুলিচ কেইটাই মোৰ পিছফালটোহে পালে ফালিবলৈ। পুলিচ মানে আমাৰ পুলিচ কাইদেউ আছিল নি? তোৰ কলিতা পুলিচ কাইদেউ নাথাকিলে কি হ'ব? বেলেগ কেইটামান আছিল নহয়, মই এই কলিতাক আৰু ইয়াত থাকিবলৈ নিদিওঁ, মই ইয়াক খেদিমেই। ৱা হৌ কাইদেউ, আমাৰ পুলিচ কাইদেউটো আপোনাক মৰা নাই? সি মৰা নাই কি হ'ল, তাৰ নিচিনা কেইটামানেইতো মাৰিছে। গাড়ী এক্সিডেণ্ট হ'লে কি হয়, সেই গাড়ীখনৰ লগত থকা বাকী কেইখনো জ্বলাই দিয়ে নে নিদিয়ে? সেই তেনেকুৱাই, মই ইয়াক থাকিবলৈ নিদিওঁ আৰু। অ মা, কি বিষাইছে, মইহে জানো বিষটো বাঢ়ি আহি আছে অ। হৌ কাইদেউ, এটা কাম কৰিব, এৰাপাত গৰম কৰি পাছফালে লগাই দিব, বৰ আৰাম পাব পাই। ক'ত পাম এতিয়া এৰাপাত, মই ক'ত বিচাৰি ঘূৰি ফুৰিম এৰাপাত? আই অ মা, যিবোৰ ঠাইত বিষাইছে মই হাতে ঢুকিয়ে নাপাম, লাজ মান কাটি কৰি মাক গাটো এৰি দিব লাগিব আৰু। আই অ, কি হৈছে হা পেংলাই? কমেডি নহয় হৌ কাইদেউ, আপোনাৰ দুখত ময়ো দুখী, সমভাগী। সমভাগী? ৱা বৰ বিষাইছে যেন পাওঁ, পাছফালে কোপ খোৱাজনেহে গম পায় কিমান ফৰফৰাই, এনেকৈ মাৰিব নালাগে দেই, য'ত মলম লগাবলৈ আঙুলিটোৱে ঢুকি নাপায়। অমুন, মুন, অমুন, মুন, অমুন, অমুন, হলো ক'ত হাত দিছ? মই বিষত পেনে খুলিব পৰা নাই, ক'ত হাত দিছে বাৰু? অমা, গাটো অলপ পেলাই দিওঁ, গাৰুটো মিলাই দিয়াচোন, গাৰুটো একদম জেগাত মিলাই দিয়া। ইয়াত বৰ বিষাইছে নহয়নে? একো নহয় দে, বুজিছ নাই, এই মাগুৰ মাছ ধৰিলে দুই এটা মাগুৰ মাছে বিন্ধেই আৰু। মাগুৰ মাছ নহয় অ, মাগুৰ মাছ নহয়, পুলিচৰ পিতন ফৰফৰাই আছে মোৰ। পুলিচ? এই কলিতা পুলিচক মই খেদিম কিন্তু। কলিতা পুলিচক আকৌ কিয় খেদিবি? বেলেগ পুলিচেহে মাৰিছে, সকলো পুলিচ একে নহয় নহয়, আৰু সকলো পুলিচ কলিতা পুলিচৰ দৰে কাম নাইকিয়া নহ'বওতো পাৰে, মানে কামৰ পুলিচটো থাকিব পাৰে। হয় নেকি, তাৰমানে মোক মৰা পুলিচকেইটা কামৰ? অহ, কিনো পুলিচ পুলিচ কৈ আছো, পুলিচৰ নাম লৈ থাকিলে বিষটো বেছি অনুভৱ হ'ব, অকণমান ফূৰ্তি কৰি থাকচোন। টিকটটো আনিলি? দালালক 200 টকা বেছিকৈ দি টিকেট কৰি আনিছোঁ। হয় নেকি, হ'ব দে, পালি যে আকৌ, মই খবৰটো দি দিলোঁ, খেলৰ দিনা আহিব, ৰাতিপুৱা আমাৰ কামটো কৰিব আৰু ৰাতিলে খেল চাব, আৰু পাছদিনাখন ৰাতিপুৱা 10টা বজাতে গুচি যাব। ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰীক অনাৰ দৰে কাৰ্যসূচী। অঁ বুজিছ নাই, মই কৈছোঁ কাৰণেহে লগে লগে আহিম বুলি ক'লে, এইবাৰ আমাৰ কাম হৈ যাব, বুজিছ?
মোক ইয়াত অলপ মলম সানি দিব পাৰিবা নি বাৰু? সানি দিম, মই ভাত পানী কিটা ৰান্ধি আজৰি হৈ আহোঁ, তই অকণমান শুই থাক দে বা, দে শুই থাকচোন, মই সানি দিম। পেনটো কিন্তু চকুমুদি খুলিবা। অ হ'ব হ'ব, মই চকুমুদি খুলিম, তই শুই থাক দে, শুন দে, মই আহিমে ৰ। বৰ ৰাজৰ বিষয় হ'ল আৰু দেই, আইঅ আইঅ, এই কুকুৰ কেইটাই জেগা বিচাৰি নাপালে আৰু, অ' মা, আইঅ আইঅ, কেনেকে থাকো কেনেকে নাথাকো লাগিছে। কি কৈছে? হয় মই পেপাৰখন চুবাই আছো। কি কথা কয় হে, আপুনি কত পেপাৰ চুবাই আছে, পেপাৰ পঢ়িহে আছে? আৰে দেখিছে যদি, কিয় সুধছে হে, চাহ খাব হৈছে? অ বৰানীয়ে নিদিলে, অ চৰি চৰি, বৰানীয়েতো চাহ নবনায়, আপুনিহে বনায়। হয় হে, এওঁ মানে বহুত দেৰিলৈকে শুব লাগে যে, সেইকাৰণে ময়ে বনাওঁ আৰু। দেৰিকৈ শুৱে কিয়? নহয় মানে ৰিপিট তেলিকা চাইহে শুৱে, প্ৰথমবাৰ ভালকৈ বুজি নাপায় নহয়, ৰিপিট তেলিকা চোৱাৰ পিছত কথমপিহে অলপ অলপ বুজি পায়। হয় নেকি, বাৰু বুজিলোঁ, এতিয়া কওকচোন। এই হেৰি নহয় কাকতি, কথা এটা শুনিলোঁ, আপোনালোকৰ ঘৰলৈ বোলে কোনোবা বেজ এজন আহিব, বৰ প্ৰমাণী বুলি শুনিছোঁ। এ প্ৰমাণী হয় নহয়, এইবাৰ প্ৰমাণ কৰি চামহে, কিন্তু শুনামতে বোলে সাংঘাতিক, বুজি নাই, সাংঘাতিক বেজ বোলে। এৰা এবাৰ লগ পোৱা হ'লে বৰ ভাল আছিলহে, মানুহজনীৰ কিবা এটা হয় যদি, মানুহজনীৰ বৰ দুখ বুজিছে। এই পুৰণা কেছ নহয়, এতিয়াবা পাৰে নে নোৱাৰে? কাকতি যেনে তেনে লগ কৰাই দিয়ক না প্লিজ। হে প্লিজ বুলি কিয় কৈছে হে, এই বয়সত আপোনাক কোনোবাই দেউতা দেউতা বুলি মাতিব, আমাৰো ভাল লাগিব দিয়কচোন। যিমান খৰচ লাগে মই সিমান খৰচ কৰিম, বুজিছে? মানুহজনী ইমান খেচখেচীয়া নাছিল নহয়, এই কথাটোৱে বেছি খিংখিঙীয়া কৰিলে, বিশেষকৈ মোৰ ক্ষেত্ৰত। এ মই কিবা বৰানীক নাজানো নেকি, বৰানী কিমান মৰমীয়াল, অনবৰতে কথা বাৰ্তাত মৌ বৰশী থাকে। হেৰা কি কৰিব, পিছে কেতিয়া আহিব? এ জানো, খেল যিদিনা আছে সেইদিনাখন আহিব। খেল কিহৰ খেল, খেলৰ লগত আকৌ বেজৰ কিহৰ সম্বন্ধ? এ সেইবিলাক বহুত কথা আপুনি পাছত গম পাব। চাহ খাব নহয়, নাখায়, নিজে ঘৰত বনাই খাওকগৈ, মই এতিয়ালৈকে চাহ তাহ একো খোৱাই নাই, বুজিছেন নাই, এই বেজ আহিব যে, সেইকাৰণে পাকঘৰত স্বচ্ছ অভিযান চলি আছে। অ'কে বাই। কৃষ্ণ, বেজৰ কৃপা দৃষ্টি পৰিলেই হয় আৰু। অঁ লাগিব, নহ'লে খৰচ দিব লাগিব 200 টকা। 200 টকা? বাপৰে, ইমান দিব লাগিব? অঁ লাগিব, নহ'লে লগ নাপাব নহয়। কি হাতী মোৰ, তই এই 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 তই মোৰ পৰা ক্ষমা লৈছ? ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ, আগবঢ়াইছে ছুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম, ভিভেল চো কিচমিচ মেলেটেলো, অটল অটো, হকিন্স প্ৰেচাৰ কুকাৰ, ডাৰ্ক ফেণ্টাচি চকোফিলছ, মনোগেটছ লিভাৰ কেপচুল এণ্ড টনিক, চিপি মাছালা, স্নেপডিল, নতুন ক্ষীৰ ডেৰী হোৱাইটনাৰ, পলকতে মিহলি হয় ৰূপা চফ্ট লাইন, ফলিনী নেৰোলেক সুৰক্ষা, চকী অৰ্ণাথিং, ৱাইল্ডষ্টোন কোট, টিভিএছ এক্সেল 100, আইডিয়া 4G, মাই এয়াৰটেল এপ, হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ, বিগ বাজাৰ, টিভিএছ আপাচি আৰটিআৰ, এভৰিডে মাছালা ফিউজন, সানফ্রেশ ডেৰী হোৱাইটনাৰ, চাইকেল পিয়ৰ আগৰবত্তি আৰু নিহাৰ জেচমিন। জানেনে ঘৰলৈ VIP আলহী আহি আছে, এই ডাঙৰ ডাঙৰ কল লাগে বোলে।
তই যেমান চাইজৰ কল দেখাইছা নহয় এমান চাইজৰ কল নাথাকে নহয় ইটো পানী লাওহে হ'ব কলৰ চাইজটো এমানমান আৰু এমানমান হ'ব দিয়ক দেখাওঁতে কিবা হাতৰ গণ্ডগোল এটা হৈ গ'ল আৰু এতিয়া আঁতৰি দিয়ক একেবাৰে ভি আই পি হৈ গৈছা নহয় ব্ৰহ্মণী আণ্টিক পাত্তাই নিদিয়া হৈ গৈছা তোক মই বেয়া পাইছো কিন্তু কিয় বেয়া পাইছে ঐ তোৰ মায়েৰে আছে না মানে কাকুতিনী আছে আৰু বাপেৰে মানে কাকুতি আছে না ঘৰত আছে আপোনাক কিয় লাগে সেই কাকুতিক লগ ধৰিব লাগে ঐ নিজৰ মাইকীটো ঘৰত নাথাকিলে মতা মানুহ মিশা মস্ত চিনি খাই ঐ হয় নেকি মই আহো দিয়ক সেই ৰচৰ সেই তন্দ ঘৰত বেলেগ এটা অজা আহিব মোক লগ কৰাই দিব লাগে ঐ অ নহব নহয় তেওঁক আনিবলৈ গৈ মোৰ কি অৱস্থা হৈছে মই ইয়াত কোপ খাবলগীয়া হৈছে মোৰ কি হৈছে মইহে জানো এতিয়া ওপৰতে আপোনালোকে সুবিধা ল'লে নহ'ব নহয় কি মানুহটোক লগ ধৰিব লাগিলে মই তাপলাত মাৰ খাব লাগিব নেকি অ লাগিব নহ'লে খৰচ দিব লাগিব দুশ টকা দুশ টকা বাপৰে ইমান দিব লাগিব অ লাগিব নহ'লে লগ নাপাব নহয় আগতে পইচা দিব তাৰপিছত লগ কৰিব কালিলৈ আহি আছে দুশ টকা পাহৰি নাযাব এতিয়া এই ওচৰৰ এই ৰোণা নাই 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 এতিয়া আৰু এই ৰোণা প্লিজ মই যাবই লাগিব একদম সময় নাই বা ইমান ডাঙৰ অজানা তাপলাতে মাৰ খাম না দুশ টকা দিম কথাটো চিন্তা কৰিব লাগিব ৰ হেৰি হেৰি কিনো কৰি আছে বাৰু আপুনি হাত চাই ফেলে আকচোন এইখিনি পালেহিয়ে আপুনি সেৱা এটা কৰিব ঘৰখনৰ মূল মানুহ হিচাপে আপুনিয়ে কৰিব লাগিব তাৰ পাছত আমি পানী ছটিয়াই ছটিয়াই এইখিনিলৈকে লৈ আহিম এইখিনি পোৱাৰ পিছত গায়ন বায়ন এযোৰ হোৱা হ'লে ভাল আছিল এই বটু বায়নহঁতেও আজিকালি ঢেৰ পইচা লয় নহয় মই তোমাক নমস্কাৰ কৰিছোঁ চালাম কৰিছোঁ এতিয়ালৈকে যিমানখিনি খৰচ হৈছে আঁতিছে আৰু নতুনকৈ খৰচৰ বাট নুলিয়াব একো এটা ভাবিবই নোৱাৰি আপোনাৰ পৰা মুখখন খোল খায়ে মানে কি উন্নতি হ'ব এনেকৈ হ'লে ঠিক আছে বাৰু গায়ন বায়ন নালাগে কি কৰা যাব বাৰু এইখিনিতে শৰাই এখন দি সেৱা কৰি এনেকৈ আগবঢ়াই লৈ যাব লাগিব শৰাইটো পইচা দিব লাগিব নালাগে মই মেনেজ কৰি থৈছোঁ আচ্ছা আমি বাৰু কথাবোৰ দৰকাৰতকৈ বেছি ভাবিছোঁ আপুনিহে ভাবিছে নদাই চুৰ নদাই চুৰে হৈ আছে বুলি এসময়ৰ নদাই চুৰ এতিয়া নদাই বেজ হ'ল এইবাৰ ইলেকশ্যনত প্ৰত্যেকটো কেণ্ডিডেটে এই নদাই বেজৰ ভৰি চুইহে ইলেকশ্যনত নামিছে চববিলাক জিকিল চাগে ভাগ্য ভাল চব হাৰিল নহ'লে আজি এস্কৰ্ট লৈহে আহিলেহেঁতেন আচ্ছা একদম ধেমালি নকৰিব দেই আপুনি ৰিহাৰ্চেল কৰক অহাৰ লগে লগে ধুনীয়াকৈ সেৱা এটা কৰিব খং উঠিব লাগিলে ফু মাৰি জেগাতে ৰখাই থৈ দিব গম পাব তেতিয়া এক্সকিউজ মি ফু মাৰিলে বাৰু মুখৰ থুই ওলাব নেকি নহয় নহয় কৈছোঁ কি মুখে চুখে পৰিব পাৰেতো ধেমালি কৰি নাথাকিব কৈছোঁ নহয় চিৰিয়াছলি ৰিহাৰ্চেল কৰক অ'কে মেডাম rehearsal c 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 nodai sur ehomoy nodai sur ki sur asil nodai sur etia hokolue bes buli jane nodai bes hoy gul aru moi ta khewa koribo lagibo ha bipodot porile manuhe ছাগলীকো বাপ বনাব লাগে এই কিবা বোলেনে কাউৰীকো ভেকুলীকো এ মুঠতে কাৰোবাক বনাব লাগে দে আৰু আচ্ছা ধৰি ল'লোঁ নদাই বেজ সেইফালৰ পৰা আহিল মই এইফালৰ পৰা আহিলোঁ নদাই বেজ আহি আছে আহি আহি এইখিনি পালে প্ৰভু কৃপা কৰক আমি অধৰ্মীয়ে একো নাজানো নিজ গুণে তুষ্ট হওক প্ৰভু তুষ্ট মই তোমাৰ সেৱাত কোৱা বৎস কি বৰ লাগে তোমাক প্ৰভু মাতটো দেখোন চিনাকি চিনাকি লাগিছে বাৰু বাদ দিয়ক এইবিলাক বাটত একো কষ্ট হোৱা নাইতো কওক প্ৰভু কিদৰে আপোনাক সেৱা কৰোঁ মোক এক কিলো ব্ৰইলাৰ এক কিলো ছাগলী মাংস আৰু এক কিলো লোকেল মাছ দিলেই মই সন্তুষ্ট হৈ যাম বৎস প্ৰভু আপোনাৰ মাতটো দেখোন পৃথিৱীত অদৰকাৰী জন্ম লৈ পৃথিৱীৰ ওজন বঢ়োৱা অনবৰতে বিয়াৰ নামত পাগলা হৈ থাকে জিম ইনষ্ট্ৰাক্টৰ জিম ইনষ্ট্ৰাক্টৰ হাতীমুৰিয়াৰ লগত মিলি গৈছে প্ৰভু হেৰি আপোনাৰ কি হ'ল কিয় হাতীমুৰিয়া খেৱা কৰি আছে কি হাতীমুৰিয়া তই আই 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 তই মোৰ পৰা খেৱা লৈছ হেহু হা আই ওয়া কাইদে মই কি জানো পাই আপুনি মোক খেৱা কৰি আছে ৱা আপুনি মোক সুধিছে কেনেকৈ সেৱা কৰোঁ সেইকাৰণে মই ব্ৰইলাৰ আৰু ছাগলী মাংস কথা ক'লো আকৌ
তোমালোকৰ কাৰণে যে কি কি মানুহক মই সেৱা কৰিব লাগে নহয়, তুমি যিটো নদাইৰ কথা কৈছা, কি এবাৰ চুৰ কৰোঁতে তাক মই এইচা ধুলাই দিছো নহয়। হেৰি কিনো কথাবোৰ কৈ আছা বাৰু, সকলো মানুহৰে এটা অন্ধকাৰ অতীত থাকেই। ৰত্নাকৰেও জানো বাল্মীকি হৈ ৰামায়ণ লিখা নাছিল। আপুনি যিটো নদাই বেজৰ কথা কৈ আছে, সি এতিয়া হয়তো মানুহ হৈ থকা নাই, হিমালয়লৈ গৈ সিদ্ধি লাভ কৰি আহিছে। এতিয়া সি সাংঘাতিক পাৱাৰফুল। ৱা, এক কেজি ব্ৰইলাৰ মাংস, এক কেজি ছাগলী মাংস চব কেঞ্চেল হৈ গ'ল। কালি মই ফালি দিম, খালি এইবোৰৰ কাৰণে মোক ভোকে পিয়াহে নাৰাখিবা দেই। বলক, খালি অনবৰতে খোৱাৰ কথা, আহক গিলখি। মই কথা এটা চিন্তা কৰি কৰি মৰি গেছো। মই কোনটো লওঁ কোনটো নলওঁ, কোনটো লওঁ কোনটো নলওঁ। আৰা, এনেকুৱা লাগিছে যেন দৰা ঘৰৰ মানুহে আমাৰ ঘৰলৈ কইনা চাব আহিব, আমি অভ্যৰ্থনা জনাব লাগিব, আমাৰ ঘৰত বহু বছৰে বিয়া নহৈ পৰি থকা ছোৱালীজনীক বিয়া দিব লাগিব, এনেকুৱা যেন লাগিছে বুজিছা। বৰা ঘৰলৈ যাবলৈও বৰাণী গাঁৱৰ পৰা অহাৰ পিছত একেবাৰে নিৰস হৈ আছে। কাকতি ঘৰলৈতো যাবই নোৱাৰি, অনবৰতে দম দি থাকে। অ, বৰমণি দেখোন, আগৰ গতি নাই দেখোন। বৰমণি, বৰ চিন্তাত আছে যে, কিয়? হেই ৰৈ, মই কথা এটা চিন্তা কৰি কৰি মৰি গেছো। মই কোনটো লওঁ কোনটো নলওঁ, কোনটো লওঁ কোনটো নলওঁ। অ, টিভিৰ আচাৰ্যৰ দৰবক লৈ পাঁচগুলত পৰিছে নহয়। হেৰি, চলমান খানে জঁপিয়াই দিবলৈ ক'লে আপুনি জঁপিয়াই দিব নেকি? সেইটো নিজৰ কথা। হেই, তই কি টিভিৰ কথা কৈ আছা ঐ? মই বেলেগ এটা কথা চিন্তা কৰি কৰিহে মৰি গেছং। ঐ, এটা কথা কচোন ক, মই টাপলাতে মাৰ খাওঁ নে দুশ টকা দিম? মই টাপলাতে মাৰ খাওঁ নে দুশ টকা দিওঁ? টাপলা মানে টোপোলাৰ কথা কৈছে। তই কি কথা কৈ থাকা ঐ? এই কিটো টাপলাৰ কথা কচোন? আইঅ, টাপলাত মাৰ খাব কিয় আকৌ? আৰু দুশ টকানো কেলৈ দিব? কিবা বাজি চাজি ধৰিছিলে নেকি? মই এবাৰ বাজি ধৰি 400 টকামান হাৰিলোঁ ফুটবল খেলত। হেই, বাজি চাজি ধৰা নাই ঐ। কাকতিয়ে কৈছি এটা বোলে ডাঙৰ অজা আনিছি, তাকে মোনে কৈছি 200 টকা দিব লাগিব, নহ'লে টাপলাত মাৰ খাব লাগিব। কি, এইবিলাক আকৌ কেনেকুৱা কথা? তাকো মোনে কৈছে? বৰ চিন্তাত পৰি গেছো মই, আমাৰ ব্ৰহ্মটোক ঠিক কৰিব লাগিব। অনবৰতে ফোনত বিজি হৈ থাকে, এই অজাটোৰ লগত কথা পাতি একেবাৰে ঠিক কৰিব লাগিব। কাকতিয়ে বেজ আনিছে, অথচ মই গম নাপাওঁ। দেখিছে বেজৰ হতুৱাই কি কৰিব খুজিছে? কলিতাক ৰুমৰ পৰা উলিয়াব খুজিছে নেকি? ক'ব নোৱাৰি দেই, মোকো কিবা কৰিব পাৰে, মইতো কলিতাৰ লগত মিলি আছো। ঠিকা, কিবা কোৱা যদি কওঁ, কি কৰিলেই ভাল হয়? মাৰ খালি মস্ত দুখ পাম নহয়। এ, 200 টকাকে দিব লাগিব। এৰা, বৰ দুখ পাব, 200 টকাকে দি দিব। তই কৈছা যেতিয়া 200 টকাকে দিম দে, এই দুখ পাবা নৰে নহয়, মস্ত বিষাব। ঐ, মই যাং দে, কালি বোলে অজা আহিব, মই আহিব লাগিব, মই যাং দে। অঁ, যাওক যাওক। নাই নাই, এই কথাই কথা নহয়, মই বেজক লগ কৰিবই লাগিব, লাগিলে টিকাতেই কোব খাম, 200 টকা দিয়াত নাই। কিন্তু কাকতিয়ে বেজটো কিয় আনিলে? এইটো এটা লাখটকীয়া প্ৰশ্ন, চাওঁচোন কি কৰিব পাৰোঁ। আৰা, এনেকুৱা লাগিছে যেন দৰা ঘৰৰ মানুহে আমাৰ ঘৰলৈ কইনা চাব আহিব, আমি অভ্যৰ্থনা জনাব লাগিব, আমাৰ ঘৰত বহু বছৰে বিয়া নহৈ পৰি থকা ছোৱালীজনীক বিয়া দিব লাগিব, এনেকুৱা যেন লাগিছে বুজিছা। হেৰি, কিনো কথাবোৰ কৈ আছে আপুনি? কাইলৈৰ পৰা আমাৰ ভাড়াঘৰত এক নতুন দিগন্তৰ সূচনা হ'ব। নতুন দিগন্ত? কোনে নতুন দিগন্ত? আমাৰ ভাড়াতীয়া নেকি? এক মিনিট, এই দিগন্ত বোলা নামটো মই ক'ৰবাত শুনিছো। এ ৰ'বচোন, কাইলৈৰ পৰা চাব। হে, ৰাতিপুৱা শুই উঠি ঘটিলো তালৈ,
পানির বাবে লাইন পাতু হারি হারি কই হারি হারি কই বাথরুম যাও বলি টাওয়েল সাবুন লই তাতো দেখুন মানুষ আছে জুম বাঁধি রই কি যে ভাই দিগদারি কাম করবে সরকারি দেরি কই অফিস সুমাই খাও বছর গালি Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন Co-powered by আনমোল বাটাৰবেক অতিৰিক্ত মাখনৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ আগবঢ়ালে ছুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম ভিভেল চো কিচমিচ বেলেটেলো অটল অটো হকিন্স প্ৰেছাৰ কুকাৰ ডাৰ্ক ফেণ্টাচি চকোফিলছ মনোগেটছ লিভাৰ কেপচুল এণ্ড টনি চিপি মাছালা স্নেপডিল নতুন ক্ষীৰ ডেৰী হোৱাইটনাৰ পলকতে মিহলি হয় ৰূপা চফ্ট লাইন ফলিনী নেৰোলেক সুৰক্ষা চকী অৰ্ণাথিং ৱাইল্ডষ্টোন কোট টিভিএছ এক্সেল 100 আইডিয়া 4G মাই এয়াৰটেল এপ হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ বিগ বজাৰ টিভিএছ আপাচি আৰটিআৰ এভৰিডে মাছালা ফিউজন Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Nihar Jasmine.